পুনৰ অশান্ত হ'ব অসম। ৰাজ্যজুৰি আৰম্ভ হৈছে কা আন্দোলনৰ উকমুকনি। এজনো বিদেশী বুজা অসমীয়া মানুহে নলয়। গুলি খাম, মাৰ খাম, জেলত যাম, আৰু কেতিয়া বলবৎ কৰিবলৈ দিয়া নহ'ব। কোনো কাৰণতে বলবৎ হ'বলৈ নিদিওঁ। কাৰ বিৰুদ্ধে মাৰ বান্ধি থিয় দিছে বিৰোধী ঐক্য মঞ্চ? কা বাতিলৰ দাবীত বৃহস্পতিবাৰে ৰাজ্যৰ ঠায়ে ঠায়ে চলিল কৃষক মুক্তিৰ কা বিৰোধী প্ৰতিবাদ। কেইদিনমান পূৰ্বে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ঘোষণা কৰিছিল লোকসভা নিৰ্বাচনৰ পূৰ্বে অসমত বলবৎ কৰা হ'ব কা। CAA জো শৰণাৰ্থী আয়ে হে পাকিস্তান আৰু বাংলাদেশ ধাৰ্মিক প্ৰতাৰণা কে কাৰণ উনকো নাগৰিকতা দেনে কা কানুন হে আৰু মই মানতা হুঁ ইছমে কিছি কা বিৰোধ নাই। আৰু তাৰ পিছৰে পৰা কাৰ বিৰুদ্ধে প্ৰবল জনমত গঢ়ি তোলাৰ চেষ্টা চলাইছে বিৰোধী ৰাজনৈতিক শিবিৰে। কিছুদিন পূৰ্বে বৰ্ষেন বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ নেতৃত্বত অনুষ্ঠিত হৈছিল কা বিৰোধী প্ৰতিবাদী সভা। বিভিন্ন ধৰণে আন্দোলন চলাব পাৰি, সেইবিলাক কথা আমাৰ মনত আছে। নিৰ্বাচন কাষ চাপিছে। এইবাৰ বিৰোধী ৰাজনৈতিক দলৰ পাল। বৃহস্পতিবাৰে পুৱাই ৰাজ্যপালক সাক্ষাৎ বিৰোধী ঐক্য মঞ্চ অসমৰ। ৰাজ্যপালৰ যোগেদি ৰাষ্ট্ৰপতিলৈ স্মাৰক পত্ৰ প্ৰেৰণ বিৰোধী ঐক্য মঞ্চৰ। অসমত কা গৃহীত হলে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ কথা উল্লেখ কৰিলে স্মাৰক পত্ৰত। মেমৰেণ্ডাম তেখেতে ৰাষ্ট্ৰপতি মহোদয়ালৈ প্ৰেৰণ কৰিব আৰু আমি ৰাজ্যপাল মহোদয়কো জনাইছোঁ যে প্ৰধানমন্ত্ৰীক ডাঙৰীয়াক আমি লগ পাবৰ কাৰণে যি পত্ৰ লিখিম তাৰ প্ৰতিলিপি ৰাজ্যপাল ডাঙৰীয়া আমাক কৈছে যে মোকো এখন দিব। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মতে কা বাতিল কৰিবলৈ আমি যিকোনো পৰ্যায়লৈ যাম, চৰকাৰ যি পৰ্যায়লৈ যায় যাওক। আমি কা বিৰোধিতা কৰিবৰ কাৰণে যিকোনো পৰ্যায়লৈ যাম আৰু গভৰ্ণমেণ্টো যিমান পৰ্যায়লৈকে যাব পাৰে যাব কাৰণে মই আহ্বান জনাইছোঁ। একেই মন্তব্য অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ। অন্যায়ৰ বিৰুদ্ধে মাত মাতি কৰিব খোজা সংগ্ৰামখন বন্ধুকৰ ভয় ভাবুকি খুৱাই, অৰ্থনৈতিক জৰিমনা দিয়াৰ ভয় ভাবুকি খুৱাই, তাকো মুখ্যমন্ত্ৰীৰ ঢাল হৈ এনেকুৱা ধৰণৰ কথা বতৰা নক'ব। আমি প্ৰবল জনমত মাছ মুভমেণ্ট ডেমক্ৰেটিক ৱেইট আমি মাছ মুভমেণ্ট কৰি এই আইন বাতিল কৰিবৰ কাৰণে আমি 16টা ৰাজনৈতিক দল আৰু অসমৰ ৰাইজ আমি বাধ্য হ'ম। মুখ্যমন্ত্ৰী ডাঙৰীয়া যিমানবিলাক মানুহক গ্ৰেপ্তাৰ কৰিছে আপুনি সেই গ্ৰেপ্তাৰ কৰা প্ৰত্যেকজনক বিনা চৰ্তে তৎকালীনভাৱে মুক্তি দিয়ক। এই কা বিৰোধী আন্দোলনটো দেখুৱাই আপুনি কেন্দ্ৰীয় চৰকাৰক সৈমান কৰাওক। ইফালে কা বাতিলৰ দাবীৰে বৃহস্পতিবাৰে ৰাজ্যৰ ঠায়ে ঠায়ে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে গঢ়ি তুলিলে কা বিৰোধী প্ৰবল আন্দোলন। গুৱাহাটীৰ সমান্তৰালকৈ গোলাঘাট, নগাঁও, শিৱসাগৰত চলিল কৃষক মুক্তিৰ প্ৰতিবাদ। পাঁচজন যেনেকৈ শ্বহীদ হ'ল আমিও শ্বহীদ হ'বৰ কাৰণে সাজু হৈ আছোঁ। আজিৰ পৰা সমগ্ৰ অসমত কৃষক মুক্তি আৰু ইয়াৰ সংগঠনসমূহৰ নেতৃত্বত আন্দোলন হ'ব। আমি দেখা যাব বিজেপিয়ে কেনেকৈ কা বলবৎ কৰে, আমিও চাই ল'ম। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।